Saya buka sini muka dia main dekat. Pukulit panie nai, amar pukulit panie nai. Jadi kami potar lugu yasu. Oh, ani nai beli tulu panie. কি কৈছিলে আজি গৈ আনিলো ওয়ারি কাইদহয় আজি গৈ আনিলো আজি গৈ আনিলো গৈ এক ডৰা এতিয়া কৰি মই এলো আপাই কৈ যাও ইপিনে সদৰা আছে আৰু জাবৰ জোঁথৰ চাফা কৰি আছো এয়াই জীৱনৰ কাম সকলো কাম কৰি মেলি দিনটো পাৰ কৰাটোৱে কাম কৰি নাথাকিলে মানে কৰিবলৈ একোৱেই নাই যিখিনি কৰোঁ আৰু সেইখিনি কৰি ভাল লাগে নহ'লে সময় ঘূৰিচোন নাযায় কাম কৰিবলগীয়া হয় সকলো কাম নিয়াৰিকৈ কৰি গ'লে মনটোও ভাল লাগে এলাহ নালাগে এইবোৰ কিছুমান লতা বগাই আছে
লতাবোৰ ছিঙি দিলে মানে তেতিয়া ভাল হয় আৰু, সেইকাৰণে ছিঙি দিছোঁ। হাতী ভেকুৰী কাটি আছোঁ বন্ধু বান্ধৱীসকল। হাতী ভেকুৰী আজি ৰাতিপুৱা বনাম বুলি ভাবিছোঁ। হাতী ভেকুৰী খাব লাগে, কৃমিৰ কাৰণে ভাল, পেলুৰ কাৰণে ভাল। হাতী ভেকুৰী যিমান খাব পাৰে সিমানেই আপোনালোকৰ পেটটো ভালে ৰাখিব আৰু কিছুমান বেমাৰৰ কাৰণে ভাল বুলি আমি এইখিনি খাওঁ। এতিয়া ইয়াত সৰু আলুগুটি লাগিছিলে, সৰু আলুগুটি নাই আৰু, এনেকৈ কাটি অলপমান সময় নিমখ পানী দি তিয়াই থ'ম আৰু তাৰপিছতে ক'লা ক'লা পানী ওলাব, সেই পানীখিনি পেলাই পিনি ধুনীয়াকৈ ভাজি খাব পাৰি, বইল কৰিও খাব পাৰি, পিটিকি কৰি বহুত ভাল লাগে। বাটি লৈ আনে আম, আম খাম আজি, আম চুচি লৈছোঁ। এইটো আম দেখিছে কিমান মজা আম, ইয়াৰ লগৰ এটা কাটি লৈছোঁ এতিয়া। ইমান মস্তি খাওঁ খাওঁ লাগিছেনে?